গোটেই এইবিলাক কৰ পৰা আনিলে বহুত দূৰ যাব লগা হ'ল নি মৰি ঢল ইয়া মৰি হাউ লং ফ্ৰম হিয়াৰ ও মৰি ঢল ওচৰতে অকে হয় আৰম্ভ কৰক পিক এটা ক্লিক কৰি দিছ চাই ফেলা চাওক স্মাইল আপোনাৰ নিচিনা একদম লুক এলাইক এজন আছে আমাৰ আমাৰ মুম্বাইত ভেৰি ফেমাছ চাউণ্ড ডিজাইনাৰ খালি আপোনাতকৈ অলপ থিন হয় আপোনাৰ পইচা নে ভাজিব